Hey guys, what's up? Welcome to our channel Travel Stories with Priyanka. So, আজি আমি এটা new series of travel vlog start কৰিবলৈ ওলাইছো and that is to Dubai. So, first episode is all about the experience. আমি actually আজি fly কৰি আছো with Emirates. So, আপোনালোকৰ লগত গোটেই Emirates-ৰ flying খিনি share কৰিম. Lounge-ত কি খাইছো, ক'ত কি কৰিছো, মানে everything inside the plane also. তো first of all, আমাৰ যাত্ৰাটো আৰম্ভ হৈছে ক'ৰ পৰা? দিল্লীৰ পৰা. So, দিল্লীৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ এণ্ড দিল্লীত আমি আছিলোঁ কৰলবাগত এখন হোটেলত যোনখনৰ নাম হৈছে টাৱাং ইন তাতে বহুত বছৰৰ পৰা থাকি আছোঁ চ' জানো তাৰে কথা চ' সেইকাৰণে আমি তাতেই আছিলোঁ ন চ' তাৰে পিছত আমি ওলালোঁ দিল্লী এয়াৰপৰ্ট T3ত ফাৰ্ষ্ট অফ অল আমাৰ কাম হৈছিলে লাগেজখিনি ড্ৰপ কৰা চ' লাগেজখিনি আমি চেক ইন কৰি পেলাই ড্ৰপ কৰিলোঁ এণ্ড দেন আমি ছিকিউৰিটি চেক কৰিলোঁ হয়নে কৰিলোঁ হয়নে নাই তাৰে পিছত আমি গ'লোঁ লাউঞ্জত একচুৱেলি আমি লাঞ্চ কৰিব গ'লোঁ লাউঞ্জততো এতিয়া বহুত খানা পায় মানে বহুত চ' ইট ডিপেণ্ডছ আপোনালোকৰ ওচৰত কি কাৰ্ড আছে মোৰ তাত প্ৰায়ৰিটি পাছ আছিলে চ' মই প্ৰায়ৰিটি পাছত মেম্বাৰশ্বিপ আছিলে কাৰণে মই নিজেও সোমাব পাৰিছোঁ আৰু লগত দুজনক লৈও সোমাব পাৰিছোঁ চ' প্ৰায়ৰিটি পাছ থকা সেইটো এটা মানে এডভান্টেজ হয় আৰু সেইটো ইয়েৰলি চাৰ্জেবল হয় চ' ইয়েৰলি যদি আপুনি প্ৰায়ৰিটি পাছটো লৈ থৈ দিয়ে তেতিয়া আপোনালোকে লাউঞ্জ এক্সেছ কৰিব পাৰে তো তাৰপিছত লাউঞ্জত সোমালোঁ এণ্ড লাউঞ্জত বহুত কিবি খাবলৈ আছিলে মানে কি খাওঁ কি নাখাওঁ টাইপ হৈ গৈছিলে চ' বহুত ধৰণৰ বেলেগ খানা খাইছোঁ আমি তাতে চাট খাইছোঁ ডেজাৰ্ট খাইছোঁ মেইন কোৰ্চটো খাইছোঁৱেই তো মানে পেট ফুল একদম চ' খাই চাই উঠি পেলাই আমি গ'লোঁ গেটলৈ এজ এন বৰ্ডিং কৰা টাইম হৈ গৈছিলে আমি আটাইকেইজনে খাই বৈ একদম পেট ফুল কৰি পেলাই গেটলৈকে যাওঁতে ঈশান ৱাজ অলছ' ভেৰি হেপী এণ্ড আমিও বহুত এক্সাইটেড আছিলোঁ বিকজ বহুত দিনৰ মূৰত কুলেন আৰু মই চাগে মেবি 2 বছৰ পিছত অলমষ্ট ইণ্টাৰনেশ্যনেল ট্ৰিপ কৰি আছোঁ এণ্ড ঈশানৰ কাৰণে ফাৰ্ষ্ট টাইম আছিলে চ' হি ৱাজ অলছ' কুৱাইট এক্সাইটেড অলছ' আমিও অলপমান ভয় খাই আছিলোঁ যে সি পাৰিবনে নোৱাৰে বাট হি হেণ্ডেলড ইট ৱেল চ' তাৰে পিছত আমি ফ্লাইটত সোমালোঁ এণ্ড এতিয়া মই আপোনালোকৰ লগত ফ্লাইটৰ এক্সপিৰিয়েঞ্চখিনি শ্বেয়াৰ কৰিম চ' ফাৰ্ষ্টতে ফ্লাইটত বহাৰ লগে আমাক কি বস্তু দিছে সেয়া হৈছে এখন কম্বল পিলো এণ্ড হেডফোনছ দ'জ আৰ ভেৰি নেচেচাৰী চ' ফ্লাইটত ষ্টাৰ্ট কৰাৰ লগে এমিৰেটছত সদায় এইখিনি বস্তু আপোনালোকে পাব তাৰে পিছত মই আপোনালোকক দেখাই আছোঁ লেগ স্পেচ এমিৰেটছত বহুত বেছি হয় মানে কি ধুনীয়াকৈ ভৰিখন মেলি পেলাই বহিব পাৰি ইয়াতে আৰু ইয়াতে ফ্লাইটৰ ইনষ্ট্ৰাকশ্যনছবিলাক মনিটৰত আহে যোনটো মনিটৰত আমি এণ্টাৰটেইনমেণ্ট পাৰ্পাছৰ কাৰণে মুভিজ এণ্ড গান এণ্ড পডকাষ্ট এইবোৰো শুনিব পাৰোঁ চ' ইতিমধ্যে ঈশান শুই গ'ল বিকজ অবভিয়াছলি ফ্লাইট হয় এণ্ড ফ্লাইটত টেক অফ এণ্ড লেণ্ডিঙত বেবিজক সদায় ফিডিং কৰিব দিয়ে তো মই ঈশানক সেইকাৰণে ফিডিং কৰি দিছিলোঁ চ' ডেট সিও কমফৰ্টেবল হয় আৰু তাৰে পিছত আমাৰ আহি গ'ল খানাত মানে ভাল খানা দিছিলে সদায় ভাল খানাই পাওঁ এমিৰেটছত তো ভাল লাগিল খাই এণ্ড দেন তাৰে পিছত অলপমান ভিউটো এনজয় কৰিলোঁ ভিউটো একচুৱেলি বহুত ধুনীয়া হয় এমিৰেটছত 2 ছিটাৰ মানে দুটা ছিট থকা আমি লৈছিলোঁ চ' আমাৰ কাৰণে কমফৰ্টেবল হৈ গৈছিলে এণ্ড আমি ডুবাই আহি পাই গ'লোঁ চ' দিছ ইজ দ্য চিটি অফ ডুবাই য'ত একদম ধুনীয়া লাইটছ জ্বলি আছে আপোনালোকে দেখিয়ে আছে কি বঢ়িয়া লাইটছ জ্বলি আছে এণ্ড ওপৰৰ পৰা একচুৱেলি ভিউটো দেখিবলৈ বহুত বেলেগ হয় এণ্ড ধুনীয়া হয় যিকোনো চিটিৰে একচুৱেলি ইটছ নট এবাউট অনলি ডুবাই যিকোনো চিটিতে যেতিয়া আপোনালোকে ফ্লাই কৰে লেণ্ডিঙৰ সময়ত যেতিয়া ওপৰৰ পৰা দেখে মানে স্পেচিয়েলি ৰাতি যেতিয়া এনেকৈ লাইটবোৰ জ্বলি থাকে নহয় ভিউটো ইমান ধুনীয়া লাগে হয়নে নাই কাৰ এই ভিউটো ভাল লাগে প্লিজ ডেফিনেটলি জনাব কমেণ্টত মানে আই উড লাইক টু ন' বিকজ মোৰতো বিৰাট ভাল লাগে নামাৰ টাইমততো চবৰে হাচলটো লাগিবলৈ আছেই সেইটোতো আৰু ক'বই নালাগে যিয়ে কাণ্ট্ৰি নহওক কিয় যিয়ে দেশ নহওক কিয় য'তে নানামক কিয় চ' ইতিমধ্যে আমি আহি পাই গ'লোঁ ডুবাই এয়াৰপৰ্টত আমি নামি পেলাই ইয়াতে একচুৱেলি ফটোগ্ৰাফী কৰা অলপমান আই থিংক ৰেষ্ট্ৰিক্টেড হয় বিকজ এই জেগাখিনি পাৰ হোৱাৰ পিছত মই ফটো উঠাব পৰা নাছিলোঁ মানে ভিডিঅ' কৰিব পৰা নাছিলোঁ এণ্ড কৰিছিলোঁ যদিও মানে মই সেইটো ডিলিট কৰি দিছোঁ চ' মই সেই বস্তুটো মানে আপোনালোকক সেইকাৰণে জনাই দিছোঁ যে ইটছ প্ৰহিবিটেড টু take pictures or videos maybe. Then since we were new in the city so আমি actually cab book কৰিলোঁ local taxi লোৱা নাই also আমি মানুহ বেছি আছিলোঁ কাৰণে luggage বেছি আছিলে so আমি
কৰিম এপ, ইয়াতে কৰিম এপ চলে। চ' কৰিম এপৰ পৰা আমি কেব এখন বুক কৰিলোঁ, মেক্স এখন বুক কৰিলোঁ, বিকজ আমাৰ লাগেজ বেছি আছিলে লাইক আই ছেড, এণ্ড দেন আমি হোটেল আহি পাই গ'লোঁ। চ' হোটেলখন ইয়াতে আছিলে য'ত বিৰাটেই ধুনীয়া আছিলে। এণ্ড মই আপোনালোকক এতিয়া এটা ৰুম টুৰ দি দিওঁ। ৰুম টুৰটোত মই আপোনালোকক আমাৰ ৰুমটো দেখাওঁ। ৰুমটো এইফালেদি সোমাই পেলাই এইটো হৈছে ৰাইট ছাইডে বাথৰুম। চ' বাথৰুমটো মই এবাৰ দেখাই দিওঁ। অ'কেইছ বাথৰুম হয়, মানে শ্বাৱাৰ প্লেচ আছে। তাৰপিছত এইটো কুলা দিশানক লগত লৈ আছোঁ বিকজ সি মানে মোৰ গাৰ নেৰা হৈছে। তো তাৰপিছত ইয়াতে টাব এটা আছে, এণ্ড এইটো ধুনীয়াকৈ বাথৰুম এটা আছে, মানে আহল বহল বাথৰুম হয়, ধুনীয়াকৈ ইউজ কৰিব পাৰি। তাৰে পিছত ৰুমটোত যাওঁ, এইখন এখন মিৰৰ আছে বেডৰুম, মানে বেড এৰিয়াখিনি পোৱাৰ আগতে। এণ্ড তাৰে পিছত এইখিনি কফি লেফ্টত, টিভি, বাকী বহা জেগা অলপমান আছে, আৰু বিচনাখনটো আছেই। ৰুম টুৰ হৈ যোৱাৰ পিছত আমি আহিলোঁ ডুবাই মললৈ, বিকজ আজি একচুৱেলি মোৰ বাৰ্থডে আছিলে। যোনদিনা আমি ডুবাই গৈ পাইছোঁ সেইদিনা মোৰ বাৰ্থডে আছিলে। চ' আজি আমি একচুৱেলি সেইকাৰণে ডিনাৰ কৰিব আহিছিলোঁ, এণ্ড ডিনাৰটো মোৰ ফালৰ পৰা ট্ৰিট আছিলে। চ' আমি ডুবাই মলত এখন ৰেষ্টুৰেণ্ট ল'লোঁ, য'ত ধুনীয়া ফাউণ্টেইন শ্ব'ৰ ভিউ হৈ আছিলে ডুবাই মলৰ একদম মানে মাজত। চ' আমি সেনেকেই একচুৱেলি মই আগতেই চাই থৈ দিছিলোঁ কোনখন ৰেষ্টুৰেণ্টত বহিম, য'ৰ পৰা মানে ফাউণ্টেইন ভিউটো ধুনীয়াকৈ দেখা পায়। এণ্ড এইখন হৈছে ৰেষ্টুৰেণ্টখন, যোনখনৰ নাম হৈছে কাৰ্লোচিঅ'। এতিয়া মই নামটো I don't know if I have pronounced the name correctly or not, but I'm sure this is the name. But Italian restaurant হয়, but I'm sure মই চাগে ভুল কৰিছোঁ, নাজানো। জাষ্ট কমেণ্ট ডাউন বিল' যদি মই ভুল কৰিছোঁ কওঁতে, এণ্ড প্লিজ গিভ মি দ্য কাৰেক্ট প্ৰনাউন্সিয়েশ্যন। চ' এইখিনি হৈছে ইণ্টেৰিয়াৰ্ছ, এণ্ড ইণ্টেৰিয়াৰ্ছখিনি খুব ধুনীয়া, বেলেগ ধৰণৰ হয়। মোৰ একচুৱেলি ইটালিয়ান খাব মন গৈছিলে, সেইকাৰণে ইটালিয়ান ল'লোঁ। এণ্ড এইখন হৈছে আমাৰ টেবল। আমি অৰ্ডাৰ কৰিছিলোঁ, মই কৰিছিলোঁ মহিটো, এণ্ড ই কৰিছিলে জিঞ্জাৰ এল, যোনটো একচুৱেল জিঞ্জাৰ এল হয়। আৰু লগত পিজ্জা আছিলে, পিজ্জাখনো খাবলৈ বিৰাট ভাল আছিলে। তো আৰু আছিলে লগত স্পেগেটি এণ্ড মিট বলছ। চ' এইখিনিয়ে আমি অৰ্ডাৰ কৰিছিলোঁ ফৰ ডিনাৰ আজিৰ কাৰণে। চ' আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। এমিৰেটছত আমাৰ খৰচ কিমান পৰিছে মই সেইটো এবাৰ একচুৱেলি ভিডিঅ'টোত কৈ দিওঁ, নহ'লে ভিডিঅ'টো বনোৱাৰ একো পাৰ্পাছে নহ'ব। চ' আমাৰ 4জন এডাল্ট এণ্ড এজন বাচ্ছা এণ্ড এজন ইনফেণ্ট লৈ পেলাই আমাৰ টোটেল 97,000 পৰিছে। এণ্ড এডাল্ট কেইজনৰ যদি আমি মানে ভাগকৈ কৰোঁ, তেতিয়াহ'লে এডাল্ট কেইজনৰ 19,000 পৰিছে। চিলড্ৰেন এজ ইন 3+ এজ, আই থিংক 2+ এজবিলাকৰ 16 to 14,000 মান পৰিছে। আৰু মোৰ পোৱালিটোৰ এজ ইন ঈশানৰ, চিন্স ইনফেণ্ট হয়, বহুত কম পৰিছে, উইচ ৱাজ এৰাউণ্ড জাষ্ট 1,600 or 2,000 চামথিং। চ' টোটেল গোটেইকেইজনৰে মিলাই পেলাই 97,000 পৰিছিলে। আৰু হোটেলখনত যোনখনত আমি আছিলোঁ দ্য লীলা, সেইখনত পৰিছে, যোনখনত আমি আছোঁ মানে লীলা, সেইখনত আমাৰ পৰিছে অলমষ্ট এৰাউণ্ড 80,000 মান, মানে 4 ৰাতিৰ কাৰণে, ফৰ 4 nights ফৰ 2 rooms তাকো দেই, 2টা ৰুমৰ কাৰণে পৰিছে। এণ্ড চুইট ৰুম আছিলে, লেট মি জাষ্ট মেনশ্যন, চুইট ৰুম আছিলে, নহ'লে চাগে অলপমান কম দামত হ'লে হয়, বাট ৰুমকেইটা ভাল আছিলে, স্পেচিয়াছ আছিলে, থাকিবলৈ ভাল আছিলে। আমি একচুৱেলি অলপমান ভাল হোটেল বিচাৰিছিলোঁ, সেইকাৰণে আমি চুইট ৰুম ল'লোঁ, এণ্ড তাতে ল'লোঁ। এণ্ড চুইট ৰুম হিচাপে মানে প্ৰাইচটো অলপ কম পালোঁ, চ' আমি তাতে ল'লোঁ। এণ্ড আমি বুকিংবিলাক কৰিছিলোঁ গোৱাইবিবই আমাৰ মানে এইবাৰ হস্পিটেলিটি পাৰ্টনাৰ বুলি ক'ব পাৰে। হস্পিটেলিটি পাৰ্টনাৰ এজেণ্ট মানে হোটেলখিনি আমি গোৱাইবিবৰ পৰা কৰিছিলোঁ, বিকজ ভালেখিনি ডিছকাউণ্ট পাইছিলোঁ মই, চ' আমি তাতে বুক কৰিছিলোঁ। চ' আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, এণ্ড আমাৰ এমিৰেটছৰ এক্সপিৰিয়েঞ্চটো শ্বেয়াৰ কৰি মোৰো ভাল লাগিল। লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, বিকজ আৰু ভিডিঅ' ছিৰিজ আহি আছে এভৰি ডে'ৰ। ডুবাইত ক'ত ক'ত গৈছোঁ, আবু ধাবিত ক'ত ক'ত গৈছোঁ, চব দেখা পাব। চ' ডু নট ফৰগেট টু লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব।